जिसे हम सर्वोच्च त्याग कह सकते हैं, सर्वोच्च बलिदान कह सकते हैं कि आम आदमी पार्टी गुवाहाटी सीट पे चुनाव नहीं लड़ेगी, लेकिन साथ के साथ हम कांग्रेस को ये चुनौती देते हैं कि अगर वो लोग विपक्षी एकता के पक्ष में हैं और कांग्रेस के लोग अगर भारतीय जनता पार्टी को सही में हराना चाहते हैं तो वो डिब्रूगढ़ और सोनितपुर सीट से अपनी उम्मीदवारी वापस ले ले। आम आदमी पार्टी इस बार गुवाहाटी लोकसभा सीट पे चुनाव नहीं लड़ेगी, सोनितपुर और डिब्रूगढ़ में हम पूरी ताकत के साथ चुनाव लड़ेंगे। বিজেপি একমঞ্চৰ পৰা বাকী 12টা দলৰ ডিক্লেয়াৰ কৰিছে নেকি? এইটো কংগ্ৰেছে কৰিছে, মাত্ৰ এখন এখন বিজেপি একমঞ্চ কৰা বুলি কৈছে, তাত আমাৰ চহী আছেনে? বাকী 16টা দলৰ সভাপতিসকলৰ চহী আছে নেকি বিজেপি একমঞ্চৰ যে বুলি কৈছে, বা তেখেতসকলৰ হৈ কোনোবাই চহী কৰিছে নেকি? গতিকে ইয়াত কোনো বিজেপি একমঞ্চ বুলি তেওঁলোকে কৰা নাই, তেওঁলোকে কংগ্ৰেছে মই মতালি কৰিছে, ভূপেন বৰাই মই মতালি কৰিছে, তেওঁ নিজকে নিজৰ ইচ্ছামতে তেওঁলোকে শাসন ঘোষণা কৰিছে। হয় আম আদমি পাৰ্টীয়ে এমাহ পূৰ্বে আমাৰ পাৰ্টীটো ঘোষণা কৰিছে, আমাক সেইবাবে নিৰ্দেশ দিয়া হৈছিলে, আমি সেইবাবে আমি ৰাইজৰ কাষলৈ গৈছিলোঁ। অন্ততঃ মই যোৱা এমাহত প্ৰতিটা মোৰ বিধানসভা বস্তিতে মই অন্ততঃ দুবাৰ তিনিবাৰকৈ গৈছোঁ, ৰাইজৰ মৰম আদৰ পাইছোঁ, আম আদমি পাৰ্টীয়ে মৰম আদৰ পাইছে। গতিকে আমি তেনেদৰে প্ৰিপেয়াৰ কৰিছিলোঁ, আমি প্ৰিপেয়াৰ কৰিছিলোঁ যদি আমি এনেকুৱা নহয়, কংগ্ৰেছৰ দৰে নহয় যে আমি তাত লাগি থাকিম। বিজেপি ঐক্যৰ স্বাৰ্থত অসমৰ ৰাইজৰ কোৱা হৈছে, দাবী জনোৱা হৈছে যে আপোনালোকে শোণিতপুৰ আৰু ডিব্ৰুগড়ৰ পাৰ্টিত্ব উঠাই লওক। সেইমৰ্মে আমি এখন পত্ৰও তেওঁলোকক লিখিছোঁ, পত্ৰ আমাৰ হাতত আছে এখন পত্ৰ। গতিকে চুপ্ৰিম চেক্ৰিফাইচ কাক কয়, হায়েষ্ট চেক্ৰিফাইচ কাক কয়, ভূপেন বৰা শিকি লওক, জানি লওক, কাৰণ তেওঁ 16টা লোক নেতৃত্ব দিম বুলি আগুৱাই আহিছিলে। এতিয়াও তেওঁ শুভবুদ্ধি উদয় হওক, এতিয়াও তেওঁ শুভবুদ্ধি উদয় হওক আৰু সকলো বিৰোধী দলকে প্ৰতিজ্ঞা কৰিবলৈ এটা সুবিধা কৰি দিয়ক। চি পি এমে বেলেগে ঘোষণা কৰিব, চি পি আই বেলেগে ঘোষণা কৰিব, আম আদমি পাৰ্টীয়ে বেলেগ, কিয় কিয় এনেকুৱা অৱস্থা আছে, কি নেতৃত্ব দিলে তেওঁ? তেওঁক আমি আজি আকৌ এই মঞ্চৰ পৰা তেওঁক কৈছোঁ, আপোনালোকৰ জৰিয়তে কৈছোঁ, তেওঁ আপুনি আকৌ এবাৰ চিন্তা কৰক আৰু সৰ্বোচ্চ ত্যাগ কি কয় আম আদমি পাৰ্টী শিকি লওক আৰু তেনেদৰে তেওঁ আগবাঢ়ক, তেতিয়া তেওঁ 16টা দলৰ সময়ভাৱে আগবঢ়াই নিব পাৰিব। অন্যথা অসমৰ ৰাইজে ভূপেন বৰাক প্ৰতাৰিত আখ্যা দিব, ডেফিনেটলি তেওঁ ইচ্ছা কৰিলে পাৰিব, কাৰণ এতিয়াও ইলেকশ্যন ঘোষণা কৰা হোৱা নাই, ডেফিনেটলি তেওঁ পাৰিব, তেওঁ সিদ্ধান্ত এইটো। হায়েষ্ট চেক্ৰিফাইচ চুপ্ৰিম ফেজ কাক কয় আজি উদাহৰণ, আৰু আপোনালোকেও বহুত দিন সুধিছিলে আম আদমি চুপ্ৰিম ফেজ কি, আজি আপোনালোকক এইটো উদাহৰণ দি দিলোঁ। আপোনালোকক কৈছিলোঁ যে আপোনালোকে কেইদিনমান ধৈৰ্য ধৰক, চুপ্ৰিম চেক্ৰিফাইচ কি বুলি কয় ইলেকশ্যনৰ সময়ত সেইটো আপোনালোক দেখুৱাই দিম। এমাহ আমি প্ৰচাৰ চলোৱাৰ পাছতো আমাৰ সাহস আছে পাৰ্থিত উঠাই ল'বলৈ, আমি সেই সাহস দেখুৱাওক এতিয়া ভূপেন বৰা ডাঙৰীয়াই। আমি এমাহ প্ৰচাৰ চলোৱাৰ পাছতো, আমাৰ প্ৰচাৰ আপোনালোকে প্ৰচাৰ কৰাৰ পাছতো আপোনালোকে দেখিছিলে আমি কেনেদৰে প্ৰচাৰ কৰিছিলোঁ, যোৱা এমাহ ধৰি আমি কৰিছিলোঁ, প্ৰতিটা বিধানসভা আছিলে আমি দুই তিনিবাৰকৈ গৈছোঁ, ৰাইজে আমাক আঁকোৱালি লৈছিলে, এতিয়াও আমাক এতিয়া বহুত আমাৰ মেছেজ আহি আছে আমাৰ দলীয় কৰ্মীসকলৰ পৰা। গতিকে আমি খালি ভূপেন বৰা ডাঙৰীয়াক আৰু অসম কংগ্ৰেছক দেখুৱাব খুজিছোঁ কাক চুপ্ৰিম চেক্ৰিফাইচ বুলি কোৱা হয়। গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যন ইলেকশ্যনত আমি ছেকেণ্ড পজিশ্যনত আছিলোঁ, কংগ্ৰেছ থাৰ্ড পজিশ্যনত, এখনো আসন পোৱা নাছিলে, আমি এখন আসন পাইছিলোঁ, কিন্তু আমি 15টা সমষ্টিত আমি ছেকেণ্ড পজিশ্যনত আছিলোঁ, 38টা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰি ইমানবোৰৰ পাছতো আমি তেওঁলোকক আমি গুৱাহাটী আসন এৰি দিছোঁ, আজি আমি চেক্ৰিফাইচ কৰিছোঁ। গতিকে আমি কৈছোঁ পৰিমাণে তেওঁলোকে এতিয়া চিন্তা কৰক শোণিতপুৰ আৰু ডিব্ৰুগড়ত কেনেকৈ চেক্ৰিফাইচ কৰিব পাৰে। ভিডিঅ'কে আমি নাই বুলি ঘোষণা কৰা নাই, গতিকে কংগ্ৰেছেও ঘোষণা কৰা নাই, কিন্তু তেওঁ ইনডাইৰেক্টলি তেওঁলোকে নিজাববীয়াকৈ সব ঘোষণা কৰি আছে। আমি ত্যাগ কৰি ঘোষণা কৰিছোঁ আৰু তেওঁলোকক চেলেঞ্জ কৰিছোঁ, আপোনালোকে পাৰে যদি শোণিতপুৰ আৰু ডিব্ৰুগড় এৰি দিয়ক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।